উজ্জ্বল ব্যক্তি সম্পন্ন এই ব্যক্তিগৰাকী আন কোনো নহয়, সুধাকণ্ঠ ভাতৃ নৃপেন হাজৰিকা। গীতিকাৰ কণ্ঠশিল্পী নৃপেন হাজৰিকা কেনে আছে? অসমৰ গৰিমামণ্ডিত বৃহৎ সাংস্কৃতিক পৰিয়ালটোৰ এইগৰাকী শিল্পী দাদাৰ কথা মনত পৰেনে? ভূপেন্দাৰ কথা প্ৰায় মনত পৰে। ভূপেন্দা মনমিয়াল আছিল, একেখন নাৱৰে যাত্ৰী ভূপেন্দাই গাইছিল। নীলকান্ত হাজৰিকা আৰু শান্তিপ্ৰিয়া হাজৰিকাৰ জ্যেষ্ঠ সন্তান আছিল ভাৰতৰত্ন ডক্টৰ ভূপেন হাজৰিকা, আৰু পঞ্চমগৰাকী সন্তান হ'ল নৃপেন হাজৰিকা। জীৱনৰ নৱমটো দশক চুঁ চুঁকৈ থকা শিল্পীগৰাকীয়ে ইতিমধ্যে হেৰুৱাইছে তেওঁৰ স্বনামধন্য কেইবাগৰাকীও ভাতৃ ভগ্নী। ধুবুৰীত জন্ম হৈ পিছলৈ পৰিয়ালৰ সৈতে তেজপুৰতে শিক্ষা গ্ৰহণ কৰি তেজপুৰত স্বাস্থ্য বিভাগত চাকৰি কৰি 1995 চনত অৱসৰ গ্ৰহণ কৰা নৃপেন হাজৰিকাই একমাত্ৰ পুত্ৰ সন্তান, যিয়ে তেজপুৰৰ প'ল' গ্ৰাউণ্ডৰ সমীপৰ শতিকা পুৰণি এই পিতৃগৃহতে কটাইছে জীৱন। বাকীসকল থাকে গুৱাহাটীৰ নিজৰা পাৰত। বয়সে আঁচুৰ পেলাইছে নৃপেন হাজৰিকাক, লোপ পাইছে স্মৃতি শক্তি। প্ৰায় দুমাহৰ পূৰ্বে পত্নী এনিশা হাজৰিকাৰ বিয়োগ ঘটিছে। কন্যা দুবৰীক বিয়া দিয়াৰ পিছত পুত্ৰ নিয়ৰৰ সৈতে তেজপুৰৰ এইটো পিতৃগৃহতে থাকে নৃপেন হাজৰিকাই। তথাপিও মনত পেলাব খোজে শৈশৱৰ বহু স্মৃতি। অত্যন্ত ভালপোৱা জ্যেষ্ঠ ভাতৃ ভূপেন্দাৰ গীত শুনি গুণগুণাই এনেদৰে পাৰ কৰিছে সময়। শিল্পীগৰাকীৰ কাষত উপস্থিত হোৱাৰ সময়ত তেওঁ কৈ গ'ল বহু কথা। ক'লে কিদৰে ভূপেন্দাই গীত শিকাইছিল, কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা নটসূৰ্য ফণি শৰ্মাৰ সান্নিধ্য কিদৰে পাইছিল সেয়াও উল্লেখ কৰিলে নৃপেন হাজৰিকাই। কলকাতাৰ শান্তি নিকেতনত পঢ়া সময়ৰ কথাকে ধৰি অলেখ কথা প্ৰকাশ কৰিলে 88 বছৰীয়া নৃপেন হাজৰিকাই। এইসকলক লৈ ব্যস্ত থাকে। বিষ্ণুৰাভাৰ লগ বহুত ধৰণে পাইছোঁ। আমাৰ মামা হিচাপে বিষ্ণু মামা মামা বুলি মাতিছিলোঁ। সেই সৰুকালত থকাৰ পৰাই তেজপুৰ থকালৈকে এতিয়ালৈকে বিষ্ণুৰাভা কথা মনত পৰি থাকে। মানুহে মানুহৰ বাবে ভাবিব কোনে নোপোৱা। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। যদিহে অকণো নেভাবে অকণি সহানুভূতিৰে ভাবিব কোনে নোপোৱা। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।